নমস্কাৰ, আপোনালোক সকলোকে মোৰ চেনেল জীৱাজ কিচ্ছেনলৈ স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক ভালে আছে। আজি মই বনাম পনীৰ বাটাৰ মচলা। দেখিছেই কিমান ধুনীয়া হৈছে, খাবলৈও বহুত ধুনীয়া হয়। আহক আমি এতিয়া ৰেচিপিটো আৰম্ভ কৰোঁ। এতিয়া মই 150 গ্ৰামমান পনীৰ কাটি লৈছোঁ। পনীৰটো মই সৰু সৰু কিউব চাইজত কাটোঁ, তেতিয়া খাবলৈও ভাল হয় আৰু ফ্লেভাৰটো বহুত ধুনীয়া সোমাই যায়। আপোনালোকেও এনেকৈ কাটি খাই চাবচোন। এতিয়া মই কেৰাহী এখন লৈছোঁ। এক চামুচ বাটাৰ দিছোঁ। বাটাৰটো সম্পূৰ্ণ গলি যোৱালৈকে মই ৰখিম। দেখিছে বাটাৰটো অলপ অলপকৈ গলি গৈছে। এতিয়া ইয়াতে মই অলপমান ৰিফাইন অইল দিছোঁ, বহুত বেছি নিদিব, অকণমান দিব। আপোনালোকে ইচ্ছা কৰিলে অকল বাটাৰটো বনাব পাৰে, মই অকণমান ৰিফাইন দিছোঁ। ৰিফাইন দিলেও টেষ্টটো ইমান একো বেয়া নহয়, ভালেই হয়। এতিয়া মই অকণমান তেলখিনি গৰম হ'বলৈ দিম। দেখিছে তেলখিনি ধুনীয়াকৈ গৰম হৈ গৈছে। এতিয়া ইয়াতে মই 2টা ইলাচি, 1টা লং আৰু অকণমান ডালচেনি দি দিছোঁ। আৰু 10 ছেকেণ্ডমান মই তেলত এনেকৈ মিহলি কৰিম। ফ্লেভাৰ এটা আহে ধুনীয়া খাওঁতে। এতিয়া ইয়াতে মই 1টা পিঁয়াজ ডাঙৰ ডাঙৰকৈ কাটি দি দিছোঁ। পিঁয়াজটো অলপমান ডাঙৰ ডাঙৰকৈ দিলেও কোনো কথা নাই, যিহেতু আমি মিক্সাৰটো পেষ্ট কৰিম। এতিয়া মই পিঁয়াজটো অলপমান সিজি কোমল হোৱালৈকে ফ্ৰাই কৰিম। এনেদৰে মাজে মাজে লৰাই থাকিব। দেখিছে পিঁয়াজটো ধুনীয়াকৈ অলপমান সিজি গৈছে। এতিয়া মই ইয়াতে 2টা বিলাহী এড কৰি দিছোঁ। বিলাহীটো মই বহুত মিহিকৈ কটা নাই, মিডিয়াম চাইজত কিউব কৰি কাটি লৈছোঁ। এতিয়া ভালকৈ লৰাই লওঁ, ভালছে লৰাব যাতে তেলখিনি ধুনীয়াকৈ মিহলি হৈ যায়, তেতিয়া ধুনীয়া বাটাৰৰ ফ্লেভাৰটো আহে। দেখিছে পিঁয়াজটো বহুত ৰঙা হোৱা নাই, বগাই হৈ আছে কিন্তু কোমল হৈ যায়। এতিয়া ইয়াতে মই 1 চামুচ নিমখ দিছোঁ। আধা চামুচ মই হালধি গুড়ি। আৰু এতিয়া মই ভালছে লৰাই লওঁ। অলপ সময় এনেকৈ ৰাখিব যাতে হালধি কেঁচা গোন্ধটো যায়গৈ। দহ 15 ছেকেণ্ডমান এনেকৈ ৰখাৰ পিছত আপুনি ইয়াতে 1 চামুচ জিৰা গুড়ি, 1/2 চামুচ মই এতিয়া ইয়াতে ধনিয়া গুড়ি, 1/2 চামুচ মই ইয়াত কাশ্মীৰ লাল মিৰ্চ পাউডাৰ দিছোঁ আৰু ভালকৈ মিহলি কৰি ল'ম। কাশ্মীৰ লাল মিৰ্চ পাউডাৰটোৱে গ্ৰেভিখনত ধুনীয়া ৰং এটা আনে আৰু খাবলৈও ধুনীয়া হয়। দেখিছে মচলাটো ধুনীয়াকৈ মিহলি হৈ গৈছে। এই গোটেই প্ৰচেছটো আপোনালোকে ল' ফ্লেমত কৰিব। এনেকৈ মই 10 ছেকেণ্ডমান ৰাখিম। এতিয়া মই ভাঙি থোৱা 2টামান কাজু দি দিছোঁ।
এই গ্ৰেভিখনত কাজু দিলে বহুত ধুনীয়া ফ্লেভাৰ এটা আহে আৰু গ্ৰেভিটো বহুত ঠিক হয়, এটা ক্ৰিমি থিকনেছ আহে। ভালকৈ মিহলি কৰি ল'ব। এতিয়া মই ঢাকনখন 2 মিনিটমানৰ কাৰণে লগাই দিছোঁ। এয়া দেখিছে আমাৰ গ্ৰেভিখনৰ প্ৰায় হৈ গৈছে। বিলাহী ধুনীয়াকৈ সিজি গ'ল। ইয়াতকৈ বেছি আৰু সিজাব নালাগে, অকণমান চামুচখনেৰে এনেদৰে ভাঙি দিব যাতে পেষ্টটো ধুনীয়া হয়। এয়া আমাৰ গ্ৰেভিটো অলমষ্ট ৰেডি। এতিয়া আমি গেছটো বন্ধ কৰি দিম আৰু 10 মিনিটমানৰ কাৰণে ঠাণ্ডা হ'বলৈ দিম। এতিয়া অলপমান ঠাণ্ডা হোৱাৰ পিছত মই মিক্সাৰ জাৰ এটাত ঢালি লৈছোঁ। ভালকৈ ঢালি ল'ব গোটেইখিনি। এতিয়া ইয়াতে মই 2 চামুচৰ সমান গাখীৰ দিছোঁ, বহুত বেছি নিদিব। গাখীৰটো দিলে পেষ্টটো ধুনীয়া হয়। এয়া দেখিছে আমাৰ পেষ্টটো ৰেডি হৈ গ'ল। এতিয়া মই আকৌ একেখন কেৰাহীতে গ্ৰেভিটো বনাম। এয়া অকণমান গৰম হওঁতে মই ৰিফাইন দিছোঁ, আপোনালোকে বাটাৰো দিব পাৰে, কোনো কথা নাই। এতিয়া মই সেই কৰি থোৱা পেষ্টখিনি অলপমান গৰম হওঁতে দি দিছোঁ। দেখিছে পেষ্টটো বহুত ধুনীয়া, এটা থিকনেছ হৈছে। ইয়াতকৈ বেছি ডাঠ হ'লেও বেয়া লাগে আৰু ইয়াতকৈ বেছি পাতলা হ'লেও বেয়া লাগে। এতিয়া ইয়াতে মই 2 চামুচৰ সমান গাখীৰ দি ভালকৈ মিক্সাৰ জাৰটো লৰাই ল'ম আৰু তাতে সেই গাখীৰকণ কেৰাহীত দি দিম। এতিয়া মই ভালকৈ লৰাই লৈছোঁ। এভাৰেষ্টৰ কিচেন কিং মচলাটো 1 চামুচ এড কৰিছোঁ। এই মচলাটোৱে গ্ৰেভিখনৰ বহুত ধুনীয়া ফ্লেভাৰ এটা আনে, মোৰ খুবেই ভাল লাগে। আপোনালোকেও খাই চাবচোন। এতিয়া ভালকৈ মিহলি কৰি লৈছোঁ। অলপমান মই এনেকৈ 10 ছেকেণ্ডমান ৰাখিম। এতিয়া মই পনীৰ কিডখৰি এড কৰি দিছোঁ। দেখিছে গ্ৰেভিটো কি ধুনীয়া হৈছে। দেখি এতিয়া মই 2 মিনিটমানৰ কাৰণে ঢাকনখন মাৰি দিম। মাজে মাজে চাই থাকিব, নহ'লে পটককৈ লাগি যাবও পাৰে। এয়া মই খুলি চাইছোঁ। দেখিছে আমাৰ প্ৰায় হৈয়ে গৈছে। মই মচলাটো ধুনীয়াকৈ সোমাই যাবৰ কাৰণে মই আকৌ এবাৰ 2 মিনিটৰ কাৰণে ঢাকনখন মাৰি দিছোঁ। এয়া আমাৰ প্ৰায় হৈ গৈছে।
এতিয়া ইয়াতে মই এক চামুচ আমুল ক্ৰীম এড কৰিছোঁ। এইটো একদম অপশ্যনেল হয়, আপোনালোকৰ ওচৰত আছে যদি দিব, নাথাকিলে নিদিলেও হ'ব। ভালকৈ মিহলি কৰি লৈছোঁ। দেখিছে গ্ৰেভিটো ধুনীয়া হৈছে। এতিয়া ইয়াতে মই অলপমান কচুৰি মেথি দিছোঁ। কচুৰি মেথিয়ে বহুত ধুনীয়া চেণ্ট এটা আনে আৰু একদম খাবলৈ ৰেষ্টুৰেণ্টৰ লেখিয়া হয়। আপোনালোকে কৰি খাই চাবচোন, বহুত ভাল লাগে। দেখিছে কিমান ধুনীয়া আছে, চব থিকনেছটো একদম পাৰফেক্ট হৈছে। এই গ্ৰেভিখন ৰুটি, নান বা পাৰাঠাৰ লগত খাবলৈ খুবেই ধুনীয়া হয়। খাই চাবচোন আপোনালোকে, আৰু মোক জনাব কমেণ্ট ছেকশ্যনত আপোনালোকক কেনেকুৱা লাগিলে। এয়া আমাৰ গ্ৰেভিটো হৈ গ'ল আৰু গেছটো মই বন্ধ কৰি দিলোঁ। অলপমান মই ঠাণ্ডা কৰাৰ পিছত ছাৰ্ভিং প্লেট এখনত ছাৰ্ভ কৰিছোঁ। ঘৰত কোনোবা আলহী আহিলেও বনাব পাৰে বা সৰু ল'ৰা ছোৱালী থাকিলে তাহাঁতকো বনাই খোৱাবচোন, খুব ভাল পাব খাই। এয়া মই অলপমান আমুল ফ্ৰেছ ক্ৰীম দি গাৰ্নিছ কৰি দিছোঁ। ধনিয়া পাত দি অলপ গাৰ্নিছ কৰি দিছোঁ। এয়া আমাৰ পনীৰ বাটাৰ মচলা ৰেডি। কেনেকুৱা লাগিছে বাৰু আপোনালোকক দেখি? এতিয়া মই তাৰ শুকান ৰুটিৰ লগত খাব লৈছোঁ। খাই চাওঁচোন কেনেকুৱা হৈছে। সঁচাকৈ খাবলৈ বহুত ধুনীয়া হৈছিল। আপোনালোকেও খাই চাব। আৰু ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। মোৰ চেনেলটো আপোনালোকে প্ৰথম চাইছে যে ছাবস্ক্ৰাইব কৰিব, আপোনালোকৰ ফ্ৰেণ্ডছ ফেমিলিৰ লগত শ্বেয়াৰ কৰিব, লাইক কৰিব। থেংক ইউ ছ' মাছ।